গুড মৰ্ণিং গুড মৰ্ণিং গুড মৰ্ণিং, উঠা, আজি টাইম হৈ গ'ল এতিয়া 6টা, আজি সোনকালে উঠি চোৱাচোন 6টা বজাত, আনকালে সদায়তো 10টা বাজেই, আৰু অকণমান দেৰি হ'বলৈ নাই, উঠা উঠা। এতিয়া আমাৰ ইয়াত বাজিছে 6টা, আজি প্ৰথম ইমান সোনকালে উঠিছোঁ লকডাউন হোৱাৰ পৰা, লকডাউন হোৱাৰ পিছৰ পৰা, লকডাউন ষ্টাৰ্ট হোৱাৰ পিছৰ পৰা সদায় 10টা বাজেই শুই উঠোঁতে। গুড মৰ্ণিং, 6টা বাজিছে ইয়াত ৰাতিপুৱা। কি কৰিব লাগিছে কাকো? গুড মৰ্ণিং, ৰাতিপুৱা এতিয়া গৰম পানী আনি তাৰপিছত এতিয়া আমাৰ মৰ্ণিং ব্ৰেকফাষ্টৰ কাৰণে তৰমুজ কাটিছোঁ, তৰমুজৰ জুচ বনাবলৈ। এইফালে আমাৰ জুচ বনি আছে মৰ্ণিং ব্ৰেকফাষ্টৰ কাৰণে। যেতিয়াৰ পৰা কৰোণা ভাইৰাছ ষ্টাৰ্ট হ'ল, ৰাতি মৰ্ণিং জুচে খাবলৈ লৈ ষ্টাৰ্ট কৰিছোঁ। কিন্তু চবেই কৈছে বোলে জুচ খালে ইমিউন ছিষ্টেমটো বাঢ়ে, সঁচানে মিছা নাজানো, খাইছোঁ আৰু। আজি এই 1.5 লিটাৰ বটলৰ পানীটো শেষ কৰিবলৈ হৈছে, নহ'লে স্কিনখন ইমান ড্ৰাই হৈ গৈছে, এচিৰ ভিতৰত থাকি থাকি। এইটো আপুনিতো কেতিয়াও নাভাবে মোক ডক্টৰ স্কিন ডক্টৰৰ ওচৰলৈ লৈ যাওঁ বোলে, অকণমান দেখুৱাই আনো বোলে, সেইকাৰণে নিজে নিজে পানী খাই পিনে ঠিক কৰিব লৈছোঁ। আজি ইয়াৰ চলিউশ্যন আছে মোৰ ওচৰত, ডক্টৰৰ ওচৰত যোৱাটো চলিউশ্যন নহয়, চলিউশ্যন হয় এই বাহিৰলৈ অলপ দেখাইছোঁ ক'ত যাব লাগে। দেখিছেনে বাহিৰত ৰ'দ দিছে, অলপ ৰ'দত ওলাই থাকিব লাগে এঘণ্টা দুঘণ্টা ৰাতিপুৱা। আজি উৎপল অকলে অকলে খোজকাঢ়িবলৈ গ'ল। মোৰ আজি আজি বুলিয়ে নহয়, এইকেইদিন মই যোৱাই নাই খোজকাঢ়িবলৈ, ইমান গৰম বাহিৰত, 45-46 ডিগ্ৰী। কিন্তু খোজকাঢ়ি দিলে যেতিয়া ঘামটো ওলায়, ঘামটো ওলোৱাৰ পাছত অলপ ঠাণ্ডা লাগে, তথাপি যাবলৈ মন নগ'ল, সেইকাৰণে ঘৰতে অকলে চাহ অকলে বহি বহি চাহ খাই আৰাম কৰি আছোঁ অলপ। হেল্ল' গুড ইভিনিং, আজি ৰানিং কৰিবলৈ আহিছোঁ, অলপ পাৰ্ক এখনলৈ আহিলোঁ আজি, ঠিক আছে, সৰু পাৰ্ক, বিউটিফুল, JVCতে আছোঁ আমি। হৈ গ'ল আজি ৰিটাৰ্ণ ৰুমলৈ। হেল্ল', মই ৰানিং কৰি আহিলোঁ, 6.31, আজি 8 কিলোমিটাৰ নহ'ল, যোৱাকালি 8 কিলোমিটাৰ আছিলে। আহি পিনে আহি পিনে আহি পিনে এতিয়া অলপ ইমান কৰিলেও নকৰিলেও হ'ব, তোমাৰ তথাপি বডিটো পেটুৱাই হৈ আছে, দিয়া মোকো কিবা এটা ক'ব দিয়া, ষ্টাৰ্টিংটো দিব দিয়া, মই দেখিছোঁ এক্সাৰচাইজ কৰিছোঁ, প্লিজ তাইক ইগনৰ কৰিব, মোৰ কথা শুনিব। মই অলপ ৰানিং কৰি আহিলোঁ, অলপ ঘামখিনি শুকুৱাই লৈছোঁ, তাৰপিছত গা ধুবলৈ যাম। ইয়াত 21:35 হৈছে, 21:35 দেখিছেনে জানো আপোনালোকে, 21:35 অলপ ৰেষ্ট লৈ লওঁ, তাৰপিছত গা ধুম। আমাৰ তাই এক্সাৰচাইজ কৰিছে, এইটো চাওক, মই এক্সাৰচাইজ কৰিছোঁ, তলত বহি বহি ৰুটি মুৰুটি উঠিছোঁ, এনেকৈ কৰিলে তোমাৰ পেটটোত অকণ হেঁচা পৰে যে তেতিয়া অকণ এক্সাৰচাইজো হৈ যায় নহয়, চাগে ৰিয়েলত হয় এইটো।
এইটো মানে এক্সকিউজ টা দিছে তাই যেনেকে যে বাহিৰ আজি নগলো মানে এইটো মানে এক্সকিউজ টা দিছে যে এইটো কৰিলো মানে যাতে পেটৰ এইটো কমে বুলি একদম গাজা এক্সকিউজ নহয় মানে আপোনালোকে নে মানে এলট হয় নেকি বহি বহি মৰছিলে মানে তোমাৰ পেটটো কমে মই পেছা আচ্ছা ঠিক আছে বৰ এইটো চাও মহা মহা কিমান কমে আপোনালোক জনাম বৰ শুনো কি কৰি ৰবি দেখ নাও আপকা দুসরা আপনা ফার্স্ট ব্লগ অহমিয়া কো আচ্ছা মেরা মূল গাতে নাই গুনো না গা ধুই আহি এতিয়া অলপ ভাতৰ আয়োজন চলিছে আজি কি আছে ন কাকু আজি পছনৰ স্পেচিয়েল পনীৰ বনাইছোঁ আচ্ছা প্ৰথমে ইয়া জিৰা দিলোঁ অকে জিৰা দিলোঁ তাৰপিছত এতিয়া পিঁয়াজ দিলোঁ এইখন প্লেটখন কিন্তু মাছৰ নিচিনা লাগিছে পুৰা চাওকচোন আপোনালোকে পুৰা মাছ এজনী নিচিনা লাগিছে অ'কে এতিয়া কি দিছে এইটো ক'ত পিঁয়াজ ৰঙা হোৱাই নাই দেখোন বগাই হৈ আছে ক'ত আপোনালোকে চাওকচোন বাৰু ৰাইচ বগা ৰঙা হৈছে বগা পিঁয়াজ খিনি ৰঙা বুলি কৈছে আপোনালোকে কওকচোন বাৰু ৰাইচ যিখন কি ৰঙা নে বগা বাৰু ভালকে ভাজিব লাগিব পুৰি প্ৰিপাৰেচন আৰু এইফালে দাল ৰাজমা দাল মজা আমাৰ খীৰ পুৰি ৰেডি